এটিটিউড দুই ধৰণৰ হয়। এটা হ'ল উইনাৰ এটিটিউড আৰু আনটো হ'ল লুজাৰ্ছ এটিটিউড। যেতিয়া ষ্টিভ জবছ আৰু তেওঁলোকৰ টীমেই আইফোন তৈয়াৰ কৰি আছিল, তেতিয়া তেওঁলোকৰ টীমেই এটা মোবাইল তৈয়াৰ কৰিলে যিটো ছাইজত অলপ ডাঙৰ আছিল। তেতিয়া ষ্টিভ জবছে কৈছিল এইটো অলপ সৰু আৰু পাতল কৰিব লাগে, কিন্তু তেওঁলোকৰ টীমৰ সকলোৱে এই কথাটো কৈছিল যে তেওঁলোকে এই মোবাইলটো আৰু পাতল কৰিব নোৱাৰে। তেতিয়া ষ্টিভ জবছে কাষত থকা এটা একুৰিয়ামত সেই মোবাইলটো পেলাই দিছিল আৰু সেই মোবাইলটোৰ ভিতৰৰ পৰা কিছু বুট বাহিৰলৈ ওলাই আহিছিল। তেতিয়া ষ্টিভ জবছে তেওঁলোকক কৈছিল যদি এই মোবাইলটোৰ ভিতৰত বতাহৰ কাৰণে ঠাই আছে তেনেহ'লে ইয়াৰ অৰ্থ এইটোৱে যে আমি ইয়াক আৰু অলপ পাতল কৰিব পাৰিম। এইটোৱে হ'ল উইনাৰ এটিটিউড। এইটো জন্মৰ পৰা নাহে, ইয়াক নিজৰ মাজত ডেভেলপ কৰিব লগা হয়। উইনাৰ এটিটিউডৰ মানুহবিলাকে সকলো বস্তুকে অলপ বেলেগ হিচাপে চায়। সেয়েহে যি ঠাইত সকলোৱে সমস্যা দেখা পায় সেই ঠাইতে এওঁলোকে অপৰচুনিটি দেখা পায়। এজন মানুহ আছিল, তেওঁৰ সপোন আছিল এক্টৰ হোৱাৰ, কিন্তু তেওঁৰ কথাবোৰ বুজি যোৱা কাৰণে তেওঁ এক্টৰ হ'ব নোৱাৰিলে। কিন্তু নিজৰ জেদ আছিল, তেওঁ হাৰ মানি লোৱা নাছিল। ইয়াৰ পিছত তেওঁ নিজে এটা শ্ব' তৈয়াৰ কৰিলে। এই শ্ব'টোত কোনো কথা কোৱা নাছিল, মাত্ৰ তেওঁ নিজৰ বডি লেংগুৱেজ আৰু তেওঁৰ ইচাৰাৰে সেই শ্ব'টো তেওঁ তৈয়াৰ কৰিছিল আৰু সেই শ্ব'টো ছুপাৰ হিট হৈ গ'ল আৰু মানুহে তেওঁক বহুত পচন্দ কৰা আৰম্ভ কৰিলে। আপুনি হয়তো বুজিব পাৰিছে মই কাৰ কথা কৈছোঁ। হয়, মই কৈছোঁ মিষ্টাৰ বিনৰ বিষয়ে। যদি নিজৰ দুৰ্বলতাৰ কাৰণে তেওঁ হাৰ মানি নিলেহেঁতেন তেনেহ'লে এই পৃথিৱীয়ে কি তেওঁক চিনিলেহেঁতেন? বন্ধুসকল, সমস্যা সকলোৰে জীৱনত আহে। আপুনি যিমান দিন বাচি থাকিব এই সমস্যা থাকিবই, কিন্তু এই সমস্যাক আপুনি কি হিচাপে চাব সেইটো আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব। সেয়েহে পৰিস্থিতি যিমানেই বেয়া নহওক কিয় তাত ভাল কিবা বিচাৰি লোৱাৰ চেষ্টা কৰক, কাৰণ সমস্যা কেতিয়াও অকলে নাহে। ইয়াৰ লগত বহুত অপৰচুনিটি থাকি যায়, কিন্তু আমাৰ ফ'কাছ সেই সমস্যাটোৰ ওপৰত ইমান বেছি থাকে যে আমি সেই অপৰচুনিটিবিলাক একেবাৰে দেখাই নাপাওঁ। মনত ৰাখিব, এই পৃথিৱীয়ে সেই মানুহবিলাককহে মনত ৰাখে যে এই সমস্যাৰ লগত মোকাবিলা কৰি কিছু বেলেগ কৰি দেখুৱাব পাৰে। য'ত আমি এবাৰ ফেইল হৈ গ'লে হাৰ মানি লওঁ, সেইফালে কিন্তু জেক মাক ইণ্টাৰভিউত 30 বাৰ ৰিজেক্ট কৰি দিয়া হৈছিল আৰু সেইটোও মাত্ৰ এটা ৱেটাৰৰ জবৰ কাৰণে। কিন্তু তেওঁৰ এটিটিউডে তেওঁক হাৰ মানিবলৈ দিয়া নাছিল আৰু এই সকলোবোৰ ফেইলৰকে তেওঁ বেলেগভাৱে চাইছিল আৰু যাক সেই ৱেটাৰৰ জবৰ পৰা ৰিজেক্ট কৰি দিয়া হৈছিল আজি সেই ব্যক্তিজনে চাইনাৰ আটাইতকৈ ধনী ব্যক্তি। এইটোৱেই হ'ল এটিটিউডৰ পাৱাৰ। এটা কথা সকলো সময়তে মনত ৰাখিব, ভুল তাৰ লগতেই হয়, ফেইল সিয়ে হয় যিয়ে ট্ৰাই কৰে আৰু এওঁলোকৰ ভুলবিলাক তেওঁলোকেই বিচাৰি পায় যিয়ে একো কৰিব নোৱাৰে। সেয়েহে আপোনাৰ চিন্তা, আপোনাৰ এটিটিউড ইমানখিনি পজিটিভ ৰাখক যে আপোনাৰ জীৱনত যিমান ডাঙৰেই সমস্যা নাহক কিয় আপুনি তাৰ মোকাবিলা কৰিব। ফেইলৰক একচেপ্ট কৰা শিকক, কাৰণ ফেইল সকলোৱে হয়। আজি যিসকল সফল তেওঁলোকে কেতিয়াবা নহয় কেতিয়াবা ফেইল নিশ্চয় হৈছিল। থমাছ এডিছনে বাল্ব আৱিষ্কাৰ কৰাৰ আগতে 1000 বাৰ তেওঁ ফেইল হৈছিল। আমেৰিকাৰ 16তম প্ৰেছিডেণ্ট আব্ৰাহাম লিংকনে প্ৰেছিডেণ্ট হোৱাৰ আগত তেওঁ 12 বাৰ ইলেকশ্যনত হাৰিছিল। যদি এওঁলোকে 2 ট্ৰাই কৰি হাল এৰি দিলেহেঁতেন তেনেহ'লে আজি মই এওঁলোকৰ নাম আপোনালোকক কেতিয়াও নুশুনালো হয়। সেয়েহে ফেইলাৰক ভয় কেতিয়াও নকৰিব, ইয়াৰ পৰা শিকক। আপুনি জানি অবাক হ'ব যে 99% মানুহে ফেইল হোৱাৰ ভয়তে নতুন কিবা কৰাৰ কাৰণে কেতিয়াও ট্ৰাই কৰি নাচায় আৰু কেৱল 1% এনেকুৱা মানুহ আছে যিয়ে বাৰে বাৰে ফেইল হোৱাৰ পিছতো তেওঁলোকে নতুনকৈ ট্ৰাই কৰি থাকে। ফেইল হোৱাটো বেয়া কথা নহয়, ফেইলাৰৰ লগত যুদ্ধ লাগি আপুনি ছাকচেছ হোৱাটোৱেই ডাঙৰ কথা। সেয়েহে আপুনি এইটো নিজেই ঠিক কৰিব লাগিব। আপুনি সেই 99% মানুহৰ লগত থাকিব বিচাৰে নে সেই 1% মানুহৰ লগত থাকিব বিচাৰে? এজন মানুহ যে তেওঁৰ কোম্পানী বিক্ৰী কৰি 1000 কোটি টকা পায় আৰু তেওঁ সমস্ত টকা বেলেগ বেলেগ বিজনেছত লগাই দিলে আৰু নিজে ভাড়া ঘৰত থকা আৰম্ভ কৰিলে। কোনো পাগল মানুহেই এইটো কৰিব পাৰে, কাৰণ যদি কোনো নৰ্মেল মানুহ হ'লহেঁতেন তেওঁলোকে ঘৰ বাৰী কিনি জীৱনটো উপভোগ কৰিলেহেঁতেন, কিন্তু এই ব্যক্তিজনে তেনেকুৱা কৰা নাছিল।
আৰু এই পাগল মানুহজনেই আছিল ইলন মাস্ক, যি আজি বহুতো কোম্পানীৰ মালিক আৰু পৃথিৱীৰ আটাইতকৈ ধনী ব্যক্তি। আৰু এই সকলোবোৰ তেওঁৰ পাগলামি, জেদ আৰু এটিটিউডৰ কাৰণেই হৈছে। কাৰণ ভিৰৰ লগত খোজ কঢ়া বহুত সহজ, কিন্তু আপুনি পাগল হ'বই লাগিব এই ভিৰৰ পৰা গুচি আহি নতুন কিবা কৰিবলৈ। দিনটোত 12 ঘণ্টা কাম কৰিবলৈ অকল এনাৰ্জিয়েই নহয়, সেই কামটো কৰাৰ জেদ আৰু লগতে এটিটিউড লাগিব। কাৰণ এনেকুৱা ধৰণৰ মানুহ পাৰ্চেণ্টেজত নহয়, নাম্বাৰত থাকে। কিছু এনেকুৱা মানুহ আছে যিয়ে মন ভাঙি গ'লেই ধ্বংস হৈ যায়, কিন্তু যিয়ে এই কষ্টক এটিটিউড আৰু জেদ হিচাপে তৈয়াৰ কৰিব, তেওঁ এই মানুহ হ'ব পাৰিব। তেওঁলোকক বাধা দিয়া অসম্ভৱ হৈ পৰে। যেতিয়া কোনো মানুহে ফুৰিব যাবলৈ প্লেন কৰে, তেতিয়া কোনো পাগলে নিজৰ বিজনেছৰ কাৰণে প্লেন কৰে। যেতিয়া কোনোৱে চাকৰি বিচাৰি ঘূৰি ফুৰে, তেতিয়া কোনো পাগলেই সকলোকে চাকৰি দিয়াৰ ব্যৱস্থা কৰে। আৰু এই সমস্ত পাগলবোৰে ভৱিষ্যতে ষ্টিভ জবছ, বিল গেটছ তৈয়াৰ হয়। এই সকলো পাগলবিলাকেই সফলতাৰ কাৰণে সকলো সময়তে পাগল হৈ থাকে। এওঁলোক কেতিয়াও সন্তুষ্ট নহয়। আৰু এই পাগলামি, এই জেদ আৰু এই এটিটিউডে নে তেওঁলোকক ঘুমাব দিয়ে, নে এওঁলোকক ৰ'বলৈ দিয়ে। এজন জেদি আৰু এটিটিউড থকা মানুহে কেতিয়াও শান্তভাৱে বহি থাকিব নোৱাৰে। এওঁলোকে হাজাৰবাৰ ট্ৰাই কৰিব। এওঁলোকৰ জেদ, পাগলামি আৰু এটিটিউডে বাৰে বাৰে তেওঁলোকক সেই কামটো কৰিবলৈ উদগনি দিব। আৰু এই সকলো পাগলামি আৰু জেদি মানুহবিলাকে ইতিহাস তৈয়াৰ কৰি দিয়ে। চ' বন্ধুসকল, এইবোৰেই হ'ল জেদ আৰু এটিটিউড, যিবোৰে এজন নৰ্মেল মানুহক পাগল কৰি দিয়ে। আৰু ইয়াৰ পিছত এই এবনৰ্মেল মানুহবিলাকে এনেকুৱা কিছু কৰি দেখুৱায়, যাৰ সম্পৰ্কে নৰ্মেল মানুহে ভাবিবলৈ ভয় কৰে। সেয়েহে আপুনি যি কৰিব বিচাৰে তাৰ কাৰণে পাগল হৈ যাওক আৰু এটিটিউড তৈয়াৰ কৰক। কাৰণ যেতিয়ালৈকে এই জেদ আপোনাৰ মাজত নাহে, তেতিয়ালৈকে আপুনি এজন নৰ্মেল মানুহ হৈয়ে থাকিব। আৰু যদি নৰ্মেল হৈয়ে মৰিব বিচাৰে, তেনেহ'লে একো কৰাৰ প্ৰয়োজনেই নাই। কিন্তু যদি এবনৰ্মেল হ'ব বিচাৰে, তেনেহ'লে আপুনি জেদি, পাগল আৰু এটিটিউড তৈয়াৰ কৰিব লাগিব।